নমস্কাৰ এই মুহূৰ্তত দিবলৈ এক ব্রেকিং নিউজ মাতৃৰ খাজনা ৰচিদ জালিয়াতি কৰি আৰক্ষীৰ জালত পৰিছে দুটাকৈ প্ৰবঞ্চক কলিয়াবৰত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুটাকৈ প্ৰবঞ্চকক নাম হৈছে আব্দুল মান্নান আৰু ৰফিকুল ইছলাম এই মুহূৰ্তত খবৰ জনাইছো টাইমেটৰ দৰ্শকক খাজনা ৰচিদ জালিয়াতি কৰি ৰঙা ঘৰৰ আলহী হৈছে দুটাকৈ প্ৰবঞ্চক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুটাকৈ প্ৰবঞ্চকক আৰক্ষীৰ জালত পৰিছে অভিযুক্ত আব্দুল মান্নান আৰু ৰফিকুল ইছলাম এই দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে কলিয়াবৰ আৰক্ষীয়ে কলিয়াবৰৰ পূবথৰীয়া মৌজাত সংঘটিত হৈছে এই ঘটনা দীৰ্ঘদিন ধৰি মাটিৰ খাজানাৰ ৰচিদ জালিয়াতি কৰি আহিছিল এই দুই প্ৰবঞ্চকে আৰু মৌজাদাৰ অভিযোগৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুই অভিযুক্ত নাম হৈছে আব্দুল মান্নান আৰু ৰফিকুল ইছলাম অভিযুক্ত আব্দুল মান্নানৰ ঘৰ হৈছে বৰখুলি এই মুহূৰ্তত এই খবৰ জনাইছো টাইমেটৰ দৰ্শকক মাতৃৰ জালিয়াতি কৰি খাজানা ৰচিদ জালিয়াতি কৰি আৰক্ষীৰ জালত পৰিছে দুটাকৈ প্ৰবঞ্চক আব্দুল মান্নান আৰু ৰফিকুল ইছলাম দীৰ্ঘদিন ধৰি এই দুই প্ৰবঞ্চকে মাতৃৰ খাজানা ৰচিদৰ নামত জালিয়াতি কৰি আহিছিল আৰু তাৰ পাছতে মৌজাদাৰে এক অভিযোগ দাখিল কৰিছিল আৰু এই অভিযোগৰ ভিত্তিতে কলিয়াবৰ আৰক্ষী অভিযান চলাই তদন্ত কৰি এই দুই অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে মন্তব্য আছে এই মুহূৰ্তত সেই মন্তব্য শুনাব বিচাৰিছোঁ টাইমেটৰ দৰ্শকক কলিয়াবৰ ৰাজাচক্ৰ অধীনৰ পূবথৰীয়া মৌজাদাৰে এটা আমাক এফ আই আৰ এখন দিছিল যে তেওঁলোকৰ মৌজা অফিচত কেইখনমান ফেক খাজানা ৰিচিপ্ট উদ্ধাৰ হৈছে বুলি আৰু সেই খবৰৰ ভিত্তিত আমি কেছ এটা ৰেজিষ্টাৰ কৰি আমি দুজন ব্যক্তি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ এজনৰ নাম আব্দুল মান্নান আৰু এজনৰ নাম ৰফিকুল ইছলাম দুজন নগাঁও জিলাৰে তেওঁলোকক সোধপোছ কৰি গম পোৱা গৈছে যে তেওঁলোকে এটা ৰেকেট এটা চলাই আছে তেওঁলোকে ফেক খাজানা ৰিচিপ্ট উলিয়াই বিভিন্ন কামত তেওঁলোকে সেই ডুপ্লিকেট ডকুমেণ্টছখিনি ব্যৱহাৰ কৰি আছে আৰু তেওঁলোকক সোধপোছ কৰি আৰু কিছুমান ব্যক্তিক হয়তো আমি আৰু নেক্সট পৰ্যায়ত আমি আটক কৰিম আৰু সেইখিনি আপোনালোকক জনাম হয় এইটো অলপ ডাঙৰ নেক্সাছ এটাই চলি আছে আৰু আপোনালোকে জানে খাজানা ডকুমেণ্টটো এটা খুব ইম্পৰ্টেণ্ট ডকুমেণ্ট হয় আৰু যিহেতু এটা লেণ্ড ডকুমেণ্টটো বহুত বিভিন্ন ক্ষেত্ৰত ইউজ হ'ব পাৰে সেইটো কাৰণে তেওঁলোকে এই দুষ্টচক্ৰটোৱে এই কাগজখনৰ মানে বেয়া ব্যৱহাৰ কৰি আছে বিভিন্ন কামত এইটো আমাৰ পূবথৰীয়া মৌজাদাৰে দিছিল কলিয়াবৰ ৰেভিনিউ চাৰ্কুলাৰ আণ্ডাৰত আপোনাৰ আব্দুল মান্নান তেখেতৰ ঘৰ বৰঘুলিত উলুৱনি থানা আণ্ডাৰত আৰু ৰফিকুল ইছলাম তেখেতৰ ঘৰ আপোনাৰ বৰভেটি বটদ্ৰৱা থানা আণ্ডাৰত